निजाम बात এটা উপরি টকা বাদ দিয়েছি নিশব্দেরে পড়া অচিনাকি সেই ধাপটো য'ত ওলমি আছে বন্ধ তলত নেদেখা শিয়ালি বাদ দি য'ত চলিছিল আত্মাৰ নেদেখা সেই আইতাজনে যি দুচকুত এসাঁজ খোৱাৰ কপোৰ পুহি তিনিআলিৰ চকত বহি হাট বজাৰৰ বস্তা ধৰি বহুদূৰ চাই অপেক্ষাত ৰৈ মাথো আবেলি হয় অপেক্ষাৰ অন্তৰ নিথৰ চকুজুৰিলৈ নিজ পাতিৰ প্ৰতি কয়।